নই পানি খাইছিল নদী পানি খাইছিল আমি আগতে আধা কিলোমিটার দূর পা আনব লাগে নদী গা ধু নদী পানি আনো নই পানি তো ছাতি বাকস সিজন লৈকে নই পানি তো বেয়া হৈ গলে গন্ধ প্রথমতে একেবারে বিরাট গন্ধ হয় নদী পানি খাব নোৱাৰে বালিত মানে খানি খানি পিনি এইটোকে এইটো ওলাই এইটোক অলপ অলপকে মানে রাখে আৰু বিশ বছৰ দিনে এই কুঁৱাটো বনাই পিনি আমি পানী খাই আছোঁ ইয়াৰ পানীটো খুব ভাল যেতিয়া ফিল্টাৰ নকৰোঁ সেইভাগে খাওঁ আজিকালিহে খাব নোৱাৰোঁ ফিল্টাৰ নকৰাৰ কুঁৱাটো ভাল কুঁৱাটো ফিল্টাৰ নিচিনা কিছুমান কুঁৱা বেয়া ৰঙাও হয় কিছুমান বগাও হয় কিছুমান মানে ৰং লাগে ইয়াত পানীটো দ আছে 15 ফুট আৰু এই পানীটো আমাৰ নুশুকায় আৰু আমি মটৰো ইউজ কৰিছিলোঁ মটৰৰ পানীটো ভাল নোহোৱাৰ বাবদ এই কুঁৱাটো পাই আমি ইউজ কৰি আছোঁ এই পানীটোত আমাৰ কোনো আইৰণ নাই আমি কোনো ফিল্টাৰ কৰিব নালাগে আমাক এইমতে আমি কাপোৰ কানিৰ পৰা ধৰি গা পা ধোৱা ব্যৱহাৰ কৰি আছোঁ তেতিয়া সেই মাটিনাত পাছ কানি কানি খোৱা পাছত থকা আকৌ বনাই ল'লোঁ এতিয়া কি বলে হৈ যায় খৰচ আমাৰ 13টাকৈ আমি ইয়াত ৰিং লগাইছোঁ আৰু এটা ৰিঙত আপোনাৰ 2500 পৰিছে এইমতে আমাৰ ধৰকচোন 30,000-35,000 টকা আমাৰ খৰচ হৈছে আৰু এই কুঁৱাটোত আমি এটা ঢেঁকী লগাই লৈছোঁ মতা মানুহ আৰু মাইকী মানুহৰ কোনো অসুবিধা নোহোৱাকৈ ঢেঁকীৰ পৰা আমি মানে পানীটো উঠাই থাকোঁ আমিতো আগতে সেইবোৰ পানী নাইকিয়া হয় বুলি নাজানোৱে মানুহবোৰ চবেই এইবোৰ ৱাল মাৰিছে হেৰি মাৰিছে পানীটো যাবলৈ কিনো হেৰি নাই পানী চানি এইবোৰ কিনো যাব নোৱাৰিলে মানুহৰ বেমাৰ আজাৰ হ'ব হেৰি হ'ব তেনেকৈ যদি মানুহে প্ৰত্যেকে ৱাল মাৰি দিয়ে পানীটো কিনি যাব নোৱাৰে এতিয়া আমাৰ ঘৰতেতো কিনি পানীটো যাব পৰা নাই এনেকুৱা কথা এইবোৰ নলা চলা দি মানে পানীটো বাহিৰলৈ যাব পৰা কিবা এটা ব্যৱস্থা কৰিব লাগে আগতেতো পানী আহে যায় অনুভৱ নহয় পানীবোৰ জাম হৈ গৈছে যেনে পথাৰলৈও যাবলৈ হেৰি হৈছে